মই কাঞ্চনজংঘা। তুষাৰ শুভ্ৰ শিৰ মই অভ্ৰভেদীবীৰ। মোৰ জটা ঝৰি ঝৰি নিজৰি নিজৰি বই নিগৰি নিগৰি অবিৰল কল কল। শৰীৰজা পয়ু ধৰা পীয়ুষ সলিলা সুৰধনী গংগা। প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি। অনন্যে চুৰি মোৰ আলোক নিত্য কৰি বিয়পাই বিশ্বত ৰঞ্জন দ্যুতি। মোৰে আশে পাশে গাই কিন্নৰী বালিকাই আলোক বোধন মহাগীত। সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে দিগন্ত কৰে মুখৰি। উদয় আৰু অস্তৰ বৰ্ণ বৈচিত্ৰ্যৰ। ছয়া ময়া কাছ নেৰেকাছে প্ৰহেলিকা মই সমন আছে। কুটচ কুসুমৰ লগে লগে লাখে লাখে মৃদু মৃদু কম্পিত সমীৰণ চন্দা শল্যবালা দৰে কষ্টৰি গন্ধা। অতীতৰো অতীতৰ যি মহা অতীতে বৰ্তমান ভেদি ভৱিষ্যতলৈ যায়। মোৰে জোহাৰতে বহি বুৰঞ্জীৰ পাত লুটিয়াই ভৱিষ্যতৰ কথা কয় কল্পনালংঘা। বহি বহি মই কাঞ্চনজংঘা। ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদতো হৰ্ষ। প্ৰকৃতিৰ অভিনয় মানসী পুতলা আহি উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা। হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা। ৰূপান্তৰেদি আহি বৰণ সলাই হাঁহি। মানসীয়ে নাচে এই ভাৰতৰ মঞ্চত যুগকাল বাজানাৰে কৰিলৈ সংগত। পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা নাচি নাচি উৰুৱাই শুনো আলি ধূলা। সেই ধূলিৰে ঢাক খাই ধূলিতেই জহি যায় পুৰণি ভংকা। পুনুলৈ ধূলিৰেই পৰা ৰূপ লৈ জাগে এক নৱ যুগ অংগা। অহৰহ বৈ আছে সুৰধুনী গংগা। ময়ো উদাসী আছো কাঞ্চনজংঘা। ময়ো উদাসী আছো কাঞ্চনজংঘা।